নমস্কার, আপোনালোকক মই ইউটিউব চেনেল সৃষ্টি নার্সারিলৈ স্বাগতম জানালো। মই আজি আপোনালোকক এজেলিয়া কাটিং কেনেকৈ করে তাকেই দেখুৱাম। আৰু মোৰ ভিডিওটো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আৰু যদি ভিডিওটো ভাল লাগে লাইক শেয়াৰ কমেন্ট কৰিবলৈ নাপাহৰিব। যিসকলে নতুনকৈ চাইছে তেওঁলোকে মোৰ ভিডিওটো সাবস্ক্রাইব কৰি বেল আইকনটো টিপি অল কৰি দিব, তেতিয়াহে মোৰ ভিডিওৰ নতুন নতুন নটিফিকেশ্যনবোৰ আপোনালোকে পাই থাকিব। তেতিয়াহলে ভিডিওটো চাই থাককচোন। এজেলিয়া কাটিং আমি সদায় নতুনকৈ ওলোৱা ব্ৰাঞ্চবোৰ কাটিব লাগে। যিবিলাক মেচিয়ৰ ব্ৰাঞ্চ সেইবিলাক আমি ল'ব নালাগে। এনেকুৱা চাইজতে এজেলিয়া ব্ৰাঞ্চবোৰ কাটিব। খুব বেছি 2 ইঞ্চি বা 1.5 ইঞ্চি চাইজত এজেলিয়াৰ কাটিংবোৰ সদায় কাটিব লাগে। এইবোৰ যিবোৰ নতুনকৈ ওলাইছে সেইবোৰ ব্ৰাঞ্চ আমি এনেকৈ ভাঙি দিলেও হ'ব। এনেকৈ ভাঙি আপোনালোকে ব্ৰাঞ্চটো এইটো চাইজত ল'ব। আৰু এনেকুৱা যদি আপোনালোকে ব্ৰাঞ্চ লয় কেতিয়াও নমৰে এজেলিয়া, সদায় বাচি থাকিব। কিছুমান এনেকৈ থাকিলে আপোনালোকে কেঁচিৰ সহায়ত কাটি ল'ব। এইটো চাইজত গোটেই এজেলিয়াখিনি এতিয়া আমি কাটি ল'ম, বা যিখিনি হাতেৰে পাৰোঁ সেইখিনি হাতেৰে এৰুৱাই ল'ম। 2 এজোপা এজেলিয়া মোৰ এতিয়াও ফুলি আছে। এইখিনি এইটো এটা এনেকৈ গোটেইখিনি আমি এতিয়া এৰুৱাই ল'ম। প্ৰথমতে এইখিনি আমি এজেলিয়া কাটিংখিনি এনেকৈ কৰি ল'লোঁ। কৰাৰ পাছত এতিয়া 2 নম্বৰ ৰটেক্সত এটা এটাকৈ ডালবোৰ এতিয়া ইয়াত পাউডাৰত লগাই, হৰমোন পাউডাৰত লগাই ৰুই যাম। এইটো 2 নম্বৰ হৰমোন, ৰুট হৰমোন, যিটো দিলে মানে শিপা সোনকালে আহে আৰু গুৰি পচা বেমাৰটোও নহয়। ৰুলে সদায় আপোনালোকে আঙুলি দুটাই গুৰিটো টিপি দিব, তেতিয়া ভালকৈ টাইট হৈ যায় গুৰিটো আৰু এয়াৰ নোসোমায়। আৰু এজেলিয়া কাটিংখিনিৰ পৰা আপোনালোকে এনেকৈ পাতবোৰ এৰুৱাই ল'ব। খালী কোমলীয়া 3 খিলা বা 4 খিলা পাতহে থ'ব। এনেকুৱাকৈ কাটিংবোৰ ৰুলে সোনকালে শিপা ওলায়, আৰু পাতবোৰ যদি থাকে তেতিয়াহ'লে সোনকালে শিপা নোলায়, দেৰি হয়, আৰু কিছুমানৰ কেতিয়াবা মৰি থকাও দেখা যায়। সেয়েহে আপোনালোকে কাটিংবোৰৰ পৰা সদায় পাতবোৰ এৰুৱাই এনেকৈ কোমলীয়া পাতকেইটা ৰাখি থ'ব। ইয়াত আমি এতিয়া এণ্ড্ৰফিল যিটো ফাংগিচাইড আছে, সেই ফাংগিচাইডটো গুলি পানী কাটিংখিনি ফাংগিচাইড পানীত আমি এনেকৈ জুবিয়াই লৈছোঁ। এয়া পানীবোৰ আপোনালোকক মই দেখুৱাইছোঁ, এয়া এইখিনি পানী। আৰু যিখিনি বালিত আমি ৰুইছোঁ সেই বালিখিনিতো ফাংগিচাইড পানী স্প্ৰে' কৰি ল'লোঁ। এনেকৈ বালিখিনি গোটেইখিনি তিয়াই লৈছোঁ। তাৰপাছতহে ডালবোৰ এটা এটাকৈ ৰুই যাম। এইখিনি এজেলিয়া কাটিংখিনি আপোনালোকক মই দেখুৱাইছিলোঁ নহয়। আজি সম্পূৰ্ণ 1 মাহ পূৰণ হ'ল, আৰু এতিয়া আমি চাম ইয়াত শিপা কিমান আহিলে। খুব কম শিপা আহিছে, কাৰণ এই ব্ৰাঞ্চটো অলপমান মেচিয়ৰ ব্ৰাঞ্চ পৰিলে। সেইকাৰণে মই আপোনালোকক কোমলীয়া আগটো ল'বলৈ কৈছোঁ। আৰু এতিয়া এইকেইটা চাওঁ কেনেকুৱা হৈছে। এয়া এইটো খুব ধুনীয়াকৈ শিপা আহিছে, কাৰণ এইটো একেবাৰে কোমলীয়া আগটো আছিলে। সেইকাৰণে ইয়াৰ ৰুটছ খুব ধুনীয়া আহিছে। আৰু এনেকৈ আপোনালোকে সদায় কোমলীয়া ডালটো ল'ব, তেতিয়া এনেকুৱাকৈ শিপা পাব। এতিয়া আমি এইখিনি লগাই যাম। তাৰ বাবে আমি মাটি ৰেডি কৰি থৈছোঁ। বালিত ৰোৱাৰ কাৰণে এজেলিয়াবোৰ খুব কোমল হৈ থাকে গুৰিটো, আৰু এনেকৈ হাতেৰে উঠাই আনিলেও সহজে উঠি আহে। এয়া চাওক, এজোপাটো খুব ধুনীয়া শিপা আহিছে। এই ওপৰৰ পৰা শিপাখিনি আহিছে, দেখিছে? আৰু ওপৰৰ পৰা শিপাখিনি অহাৰ কাৰণটো হৈছে তলৰ ডালটো অকণমান মেচিয়ৰ হৈ গ'ল, সেইকাৰণে তলৰখিনিৰ পৰা নোলায়, ওপৰৰখিনিৰ পৰা ওলালে, যিটো ব্ৰাঞ্চৰ কোমলীয়া অংশ আছিলে। এতিয়া আমি এনেকৈ সৰু ঠোঙাত, একেবাৰে সৰু ঠোঙাত মাটি ভৰাই লৈছোঁ। বহুত ডাঙৰ ঠোঙাত নুৰুব, কাৰণ ডাঙৰ ঠোঙাত ৰুলে পানীটো বেছিকৈ পাব, তেতিয়া এজেলিয়া কাটিংটো মৰি যাব। আৰু সেইকাৰণে আপোনালোকে প্ৰথম অৱস্থাত সদায় সৰু ঠোঙাতহে ৰুব। আৰু যিখিনি মাটিত আমি এজেলিয়া ৰুইছোঁ তাত কোকোপিট, বালি আৰু কেঁচুসাৰ দিছোঁ। মাটি আমি নাই দিয়া। এজেলিয়াত আমি সদায় মাটি ব্যৱহাৰ কৰিব নালাগে, কাৰণ মাটিখিনিয়ে পাছত শিপাটো বাঢ়িব নোৱাৰা কৰি দিয়ে। মাটিখিনি টাইট হৈ যায় যিহেতু,
আৰু এজেলিয়া হিপাবোৰ সদায় মিহি চুলি হিপা বুলি কয় সেইকাৰণে আপোনালোকে এজেলিয়াত মাটি কেতিয়াও ব্যৱহাৰ নকৰিব এইখিনিত মই এতিয়া ফাংগিচাইড পানী দিম চাফ নহলে বেবিষ্টিন পানী দিম আৰু এনেকৈয়ে ছাঁত অলপ দিন ৰাখি থ'ম আৰু এনেকৈ আমি এজেলিয়া কাটিংখিনি ৰুই ল'লোঁ আৰু যিসকলে মোৰ ভিডিঅ'টো চাই আছে তেওঁলোকলৈ মোৰ অশেষ ধন্যবাদ থাকিল আজিলৈ আহিছোঁ ধন্যবাদ